নমস্কার, এই মুহূর্তত আহি পৰিছে সন্ধিয়াৰ কেবাটাও বিগ ব্ৰেকিং নিউজ। আজি হৈছে 9 ডিচেম্বৰ, কটে অসম তথা ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা যুগুত হৈছে কেবাটাও গুৰুত্বপূৰ্ণ খবৰ। এনেবোৰ খবৰ নিত পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰিবলৈ নাপাহৰিব। আজিৰ আমাৰ প্ৰথমটো খুবেই গুৰুত্বপূৰ্ণ খবৰ হৈছে, এটা ডাঙৰ খবৰ হয় বন্ধু বান্ধৱসকল। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে। প্ৰথমতেই যিটো মন্তব্য কৰিছে, আজমল আৰু কংগ্ৰেছক ভোট দিয়া মানুহ এই খিৰিয়ে বুলি মন্তব্য কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। লগতে কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে, আজমল আৰু কংগ্ৰেছক ভোট দিয়া মানুহ এইখিনিয়েই, কিয়নো মিত্ৰতা কৰিলেও নকৰিলেও ভোট একেই থাকিব বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। কংগ্ৰেছ AIUDFৰ মিত্ৰতাক লৈ এইবাৰ সৰব হৈ পৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে, আজমল আৰু কংগ্ৰেছক ভোট দিয়া মানুহ এইখিনিয়ে বুলি মন্তব্য কৰিছে। হয় বন্ধু বান্ধৱসকল, এইখিনি কৈ কাক মন্তব্য কৰিছে, ইয়াৰ বিষয়ত আপুনি কি ক'ব? আচলতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যিটো মন্তব্য কৰিছে আপোনালোকে কি ক'ব? যদি আপোনালোকৰ কিবা মন্তব্য কৰিব লগা থাকে, আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। তাৰপিছত অসমবাসী ৰাইজক জনাইছোঁ আমাৰ দুই নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ, লগতে ডাঙৰ খবৰ ৰাজ্যৰ চৰ অঞ্চলৰ লাখ লাখ মুছলমানৰ বাবে ভাল খবৰ দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে। এই মুহূৰ্ত অসমবাসী ৰাইজক জনাইছোঁ বিগ ব্ৰেকিং নিউজ, কিন্তু কি ভাল খবৰ দিছে সবিশেষ জনক। ভিডিঅ'টোৰ জৰিয়তে 2024ৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে অসমৰ চৰ অঞ্চলৰ মুছলমানক লৈ বিশেষ পদক্ষেপ চৰকাৰৰ। ৰাজ্যৰ চৰ অঞ্চলৰ লাখ লাখ মুছলমানৰ বাবে ভাল খবৰ দিলে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। চৰ অঞ্চলৰ মুছলমানৰ উন্নয়নৰ বাবে বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। আৰু চৰত থকা খিলঞ্জীয়া মুছলমানৰ সমীক্ষা চলোৱা হ'ব বুলি মন্তব্য কৰিছে চৰ অঞ্চলৰ উন্নয়ন সঞ্চালকৰ এইবাৰ নতুন নামকৰণৰ হিমন্ত বিশ্ব শৰ্মাৰ এটা ডাঙৰ সিদ্ধান্ত। এতিয়াৰে পৰা ইয়াক জনা যাব সংখ্যালঘু পৰিক্ৰমা আৰু চৰ অঞ্চল সঞ্চালকালয় হিচাপে। লগতে সংখ্যালঘু পৰিক্ৰমা আৰু চৰ অঞ্চল সঞ্চালকালয়ৰ জৰিয়তে চলিব খিলঞ্জীয়া মুছলমানৰ সমীক্ষা, আৰু চৰ অঞ্চলৰ মুছলমানৰ উন্নয়নৰ বাবে কাম কৰিব এই সঞ্চালকে। আৰু ৰাজ্যৰ চৰ অঞ্চলৰ লাখ লাখ মুছলমানৰ বাবে ভাল খবৰ দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই, শীঘ্ৰে চলিব খিলঞ্জীয়া মুছলমানৰ সমীক্ষা। হয় বন্ধু বান্ধৱসকল, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে এটা ডাঙৰ ঘোষণা কৰিছে অকল মুছলমানৰ বাবে সীমান্ত, এইবাৰ কেবিনেটত গ্ৰহণ কৰিছে কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত। হয় বন্ধু বান্ধৱসকল, অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যিকেইটা সিদ্ধান্ত গ্ৰহণ কৰিছে কেবিনেটত, ইয়াৰ বিষয়ত আপোনালোকে কি ক'ব? যদি আপোনালোকৰ কিবা মন্তব্য কৰিব লগা থাকে, আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। তাৰপিছত অসমবাসী ৰাইজক জনাইছোঁ আমাৰ 3 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ, লগতে ডাঙৰ খবৰ ৰাজ্যবাসীৰ বাবে, জৰুৰী খবৰ, কিয়নো হিমন্ত চৰকাৰৰ 3টাকৈ ডাঙৰ সিদ্ধান্ত। মোৰ অসমবাসী ৰাইজক জনাইছোঁ আন এটা বিগ ব্ৰেকিং নিউজ, কিয়নো ৰাজ্যবাসীৰ বাবে জৰুৰী খবৰ, হিমন্ত চৰকাৰৰ 3টাকৈ ডাঙৰ সিদ্ধান্ত। ৰাজ্যত বন্ধন হয় এইবাৰ মহযুঁজ, কিয়নো পৰম্পৰাগত মহযুঁজ পাতিবলৈ অনুমোদন কেবিনেটত, কিয়নো পৰম্পৰাগত মহযুঁজক লৈ বৈধ আখ্যা দিছে চৰকাৰে। আৰু পৰম্পৰাগত মহযুঁজৰ ক্ষেত্ৰত জাৰি কৰা হৈছে কিছু SOP, মহযুঁজৰ ওপৰত ইচ্ছাকৃতভাৱে নিৰ্যাতন কৰিব নোৱাৰিব বুলি মন্তব্য কৰিছে। আৰু এই ক্ষেত্ৰত নিশ্চয়তা প্ৰদান কৰিব লাগিব আয়োজক কমিটি। হয় বন্ধু বান্ধৱসকল, অৱশেষত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কেবিনেটত এটা ডাঙৰ ঘোষণা কৰিছে, আৰু শিশু আৰু কিশোৰীৰ বাবে ভাল খবৰ দিলে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। 269 কোটি টকা ব্যয় সাপেক্ষে 2,197টা গাঁও পঞ্চায়তত নিৰ্মাণ কৰা হ'ব ডিজিটেল লাইব্ৰেৰী, লগতে মিউনিচিপালিটি ৱাৰ্ডত নিৰ্মাণ কৰা হ'ব 400টা ডিজিটেল লাইব্ৰেৰী। আৰু ৰাজ্যবাসীৰ বাবে এনেকুৱাকৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ 3টা গুৰুত্বপূৰ্ণ ঘোষণা। হয় বন্ধু বান্ধৱসকল, ইয়াৰ বিষয়ত আপোনালোকে কি ক'ব? যদি আপোনালোকৰ কিবা মন্তব্য কৰিব লগা থাকে, আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। তাৰপিছত অসমবাসী ৰাইজক জনাইছোঁ আমাৰ 4 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ, লগতে ডাঙৰ খবৰ, কিয়নো বিশ্বৰ আটাইতকৈ জনপ্ৰিয় নেতা আৰু বিশ্বাসী নেতাৰ শীৰ্ষত এইবাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। হয় বন্ধু বান্ধৱসকল, এটা বিগ ব্ৰেকিং নিউজ, ইয়াৰ বিষয়ত আপোনালোকে কি ক'ব? কিয়নো হেৰা হোৱা নাই, বৰঞ্চ বৃদ্ধি পাইছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জনপ্ৰিয়তা। দেশবাসীৰ বাবে ভাল খবৰ, কিয়নো আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনক পিছপেলালে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। বিশ্বৰ শক্তিশালী দেশৰ ৰাষ্ট্ৰনেতাক চেৰ পেলাই এইবাৰ অভিলেখ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ। বিশ্বৰ আটাইতকৈ জনপ্ৰিয় নেতা আৰু বিশ্বাসী নেতাৰ শীৰ্ষত পুনৰ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আমেৰিকাৰ মৰ্নিং কনফাৰেন্সৰ নামৰ সংস্থাই নামৰ এইবাৰ সংস্থাৰ সমীক্ষাত প্ৰকাশ পাইছে এই তথ্য। আৰু লগতে 76% ৰেটিঙেৰে এইবাৰ জনপ্ৰিয়তাত শীৰ্ষত নৰেন্দ্ৰ মোদী ডাঙৰীয়া। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আকৌ এবাৰ বিশ্বৰ জনপ্ৰিয় নেতাৰ তালিকাত শীৰ্ষস্থানত অধিকাৰ কৰিছে। এটা গুৰুত্বপূৰ্ণ মন্তব্য মুকলি হৈছে। হয় বন্ধু বান্ধৱীসকল, এটা গুৰুত্বপূৰ্ণ খবৰ, লগতে এটা ভাল খবৰ, ইয়াৰ বিষয়ত আপোনালোকে কি ক'ব? যদি আপোনালোকৰ কিবা মন্তব্য কৰিব লগা থাকে, আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব।
তাৰ পিছত অসমবাসী ৰাজজনে আমাৰ ছয়নামাত্ৰ খুবেই গুৰুত্বপূৰ্ণ খবৰ লগতে ডাঙৰ খবৰ খিলঞ্জীয় মুছলমানৰ বাবে ডাঙৰ খবৰ কিয়নো চৰকাৰে শীঘ্ৰে আৰম্ভ কৰিব জৰেপ এই মুহূৰ্ত অসমবাসী ৰাজজনে আন এটা বিগ ব্ৰেকিং নিউজ কিয়নো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা চৰকাৰে আন এটা ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে খিলঞ্জীয় মুছলমানৰ বাবে কিয়নো ৰাজ্যৰ লাখ লাখ খিলঞ্জীয় মুছলমানৰ বাবে এটা ভাল খবৰ কিয়নো শীঘ্ৰে সমীক্ষা আৰু জৰেপ চলোৱা হ'ব খিলঞ্জীয়া মুছলমানসকলৰ গৰিয়া মৰিয়া দেখি জ্বলা আদিৰ সমীক্ষা চলাব চৰকাৰে আৰু মুছলমানৰ সম্পূৰ্ণ তথ্য সংগ্ৰহ কৰিব এই বিভাগটোৱে আৰু অসমীয়া মুছলমানৰ ক্ষেত্ৰত বিত্তীয় বৰ্ষ একননে এক চুক্তিক লৈ কোনো কথা নাই বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই খিলঞ্জীয়া মুছলমানসকলে এই সমীক্ষাৰ বাবে দাবী কৰিছে লগতে জিলাভিত্তিক চলোৱা হ'ব এই সমীক্ষা অসমীয়া মুছলমানক কেতিয়াবা অনুপ্ৰৱেশকাৰী মুছলমানৰ সৈতে তুলনা কৰা হয় আৰু এই ঘটনাত তেওঁলোকে দুখ পায় অথবা মুছলমানসকলে দুখ পায় বুলি মন্তব্য কৰিছে আৰু সেইবাবে খিলঞ্জীয়া মুছলমানসকলক লৈ এই জৰীপ চলোৱা হ'ব বুলি মন্তব্য কৰিছে আৰু হিমন্ত বিশ্ব শৰ্মাই এইবাৰ কেবিনেটত এই বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰিছে হয় বন্ধুসকল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যিকেইটা সিদ্ধান্ত গ্ৰহণ কৰিছে ইয়াৰ বিষয়ত আপোনালোকে কি ক'ব যদি আপোনালোকৰ কিবা মন্তব্য কৰিব লগা থাকে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব তাৰ পিছত অসমবাসী ৰাজক জনাইছোঁ আন এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ লগতে ছয় নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ কিয়নো ভোটাৰ তালিকাত আপোনাৰ যদি নাম নাই তেন্তে আপুনি কেনেকৈ কৰিব আবেদন আৰু যদি আপোনালোকৰ লিষ্টত কোনো ধৰণৰ নাম সংশোধন কৰিব লগা থাকে আপুনি কেনেকুৱাকৈ কৰিব এই মুহূৰ্ত অসমবাসী ৰাজক জনাইছোঁ বিগ ব্ৰেকিং নিউজখনৰ অৱশেষত বিত্তবৰ্ষ এখন নতুন তালিকা প্ৰকাশ পাইছে যদি আপোনালোকৰ এইখন খচৰত আপোনাৰ নাম নাই তেনে ক্ষেত্ৰত আপুনি কি কৰিব কিয়নো ভোটাৰ তালিকাত নাম নাই নেকি এতিয়া আপোনাৰ কিয়নো যদি ভোটাৰ তালিকাত নামৰ কোনো ধৰণৰ বিসংগতি আছে শীঘ্ৰে কৰক আপুনি আবেদন কিদৰে নাম সুধৰণি অথবা অন্তৰ্ভুক্তিৰ বাবে আপুনি কৰিব আবেদন প্ৰকাশ ফলে ভোটাৰ তালিকাৰ খৰচ হয় বন্ধুবাদীসকল 2024 বৰ্ষৰ নতুন ভোটাৰ তালিকাৰ খচৰা অৱশেষত প্ৰকাশ পাইছে আঠজনীৰ পৰ্যন্ত ভোটাৰ তালিকাত নাম অন্তৰ্ভুক্তিৰ বাবে চলি আছে আবেদন প্ৰক্ৰিয়া যদি আপুনি ভাবিছে আবেদন কৰিব তেনে ক্ষেত্ৰত কিন্তু আপুনি আবেদন কৰিব পাৰিব আৰু ছয় নম্বৰ প্ৰপত্ৰ দাখিল কৰিব পাৰিব আপুনি এই সময়ছোৱাত হয় বন্ধুবাদীসকল যদি আপোনালোকৰ ভোটাৰত নাম নাই তেনে ক্ষেত্ৰত আপুনি এতিয়াই ভোটাৰ লিষ্টত নাম অন্তৰ্ভুক্ত কৰিব পাৰিব আৰু আপুনি অতি শীঘ্ৰে কৰক কিয়নো যিখন ছয় নম্বৰ প্ৰপত্ৰ আছে সেইখন প্ৰপত্ৰ আপুনি ফিল আপ কৰি আপুনি আবেদন কৰিব পাৰিব আৰু এই সময়ত কিন্তু বৰ্তমান আবেদন প্ৰক্ৰিয়া চলি আছে আৰু প্ৰতিটো ভোট কেন্দ্ৰত উপলব্ধ হ'ব এই সুবিধা আৰু অনলাইনৰ পদ্ধতিতো চলিব এই প্ৰক্ৰিয়া 2024 18 বছৰ সম্পূৰ্ণসকলে দাখিল কৰিব পাৰিব এই প্ৰপত্ৰ আৰু 17 বছৰৰ যুৱক যুৱতীৰ বাবেও আছে এই আবেদনৰ সুবিধা কিয়নো নিৰ্দিষ্ট পৰ্টেলত দাখিল কৰিব পাৰিব আবেদন আৰু 8 ফেব্ৰুৱাৰীত প্ৰকাশ পাব চূড়ান্ত ভোটাৰ তালিকা কিয়নো মনোনয়ন পত্ৰ দাখিলৰ 10 দিন আগলৈকে অব্যাহত থাকিব নাম অন্তৰ্ভুক্তিৰ প্ৰক্ৰিয়া আৰু ভোটাৰ তালিকাত নাম নাই নেকি আপোনাৰ যদি ভোটাৰ তালিকাত নামৰ কোনো ধৰণৰ বিসংগতি আছে শীঘ্ৰে কৰক আপুনি আবেদন হয় বন্ধুবান্ধীসকল চৰকাৰৰ তৰফৰ পৰা এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে ইয়াৰ বিষয়ত কি ক'ব অতি শীঘ্ৰেই আপুনি চেক কৰক আৰু কেনেকুৱাকৈ চেক কৰিব যদি আপুনি নাজানে তেনে ক্ষেত্ৰত নিশ্চয় আপুনি কমেণ্ট কৰিব নেক্সট ভিডিঅ'ত আপোনালোকক সম্পূৰ্ণকৈ দেখুৱাই যাম চ' বন্ধুবান্ধীসকল তাৰপিছত অসমবাসী ৰাজক জনাইছোঁ আমাৰ 7 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ লগতে ডাঙৰ খবৰ 3 ৰাজ্যৰ মুখ্যমন্ত্ৰী নিৰ্বাচিত কৰিবলৈ সমিতি গঠন বিজেপিৰ এই মুহূৰ্ত অসমবাসী ৰাজক জনাইছোঁ আন এটা বিগ ব্ৰেকিং নিউজ কিয়নো 3 ৰাজ্যৰ মুখ্যমন্ত্ৰী নিৰ্বাচিত কৰিবলৈ সমিতি গঠন বিজেপি চৰকাৰ আৰু সমিতিত স্থান লাভ কৰিছে সৰ্বানন্দ সোণোৱালে কিয়নো 36গড়ৰ মুখ্যমন্ত্ৰী বাছনিৰ সমিতিত এইবাৰ সৰ্বানন্দ সোণোৱালক দায়িত্ব দিয়া হৈছে ৰাজস্থান মধ্যপ্ৰদেশৰ বাবেও সমিতি গঠন কৰিছে বিজেপি চৰকাৰে হয় বন্ধুবান্ধীসকল এটা গুৰুত্বপূৰ্ণ খবৰ মুকলি হৈ আহিছে ইয়াৰ বিষয়ত আপোনালোকে কি ক'ব যদি আপোনালোকৰ কিবা মন্তব্য কৰিব লগা থাকে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব তাৰপিছত অসমবাসী ৰাজক জনাইছে আমাৰ 8 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ লগতে ডাঙৰ খবৰ অসম কেতিয়াও ম্যানমাৰৰ অংশ নহয় এই মুহূৰ্ত অসমবাসী ৰাজক জনাইছোঁ আন এটা বিগ ব্ৰেকিং নিউজ কিয়নো এটা গুৰুত্বপূৰ্ণ মন্তব্য মুকলি হৈছে কিয়নো অসম কেতিয়াও ম্যানমাৰৰ অংশ নাছিল বুলি মন্তব্য কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা হয় বন্ধুবান্ধীসকল আপুনি কি ক'ব আচলতেই অসম ম্যানমাৰৰ অংশ আছিল নেকি যদি আপুনি জানে তেনে ক্ষেত্ৰত নিশ্চয় আপুনি কমেণ্টত জনাবলৈ নাপাহৰিব অসম কেতিয়াও ম্যানমাৰৰ অংশ নাছিল কিয়নো বুৰঞ্জীৰ জ্ঞান নাথাকিলে
কথা কব নালাগে হয় বন্ধুবান্ধব সকল যদি বুৰঞ্জীৰ জ্ঞান না থাকে কথা কব নালাগে বুলি মন্তব্য কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কিয়নো অধিবক্তা কপিল শিৱালোকক এইবাৰ উপস্থিত ধৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু অসম কেতিয়াও ম্যানমাৰৰ অংশ নাছিল বন্ধুবান্ধব সকল এটা গুৰুত্বপূৰ্ণ মন্তব্য মুকলি হৈ আহিছে ইয়াৰ বিষয়ে আপোনালোকে কি কব যদি আপোনালোকৰ কিবা মন্তব্য কৰিব লগা থাকে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব চ' বন্ধু বান্ধৱ সকল আজিৰ মূল ভিডিঅ'খনত আপোনালোকক এইখিনি সৰু কেইটামান ইনফৰ্মেশ্যন দিবলগীয়া আছিলে ভিডিঅ'টি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে এনেকুৱা নতুন নতুন ইনফৰ্মেটিভ তথা হেল্পফুল ভিডিঅ' পাবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব চ' থেংক ইউ ফৰ ৱাচিং ফুল ভিডিঅ'।